সময় দুবাৰে সকলো মই মল্লিকাই পুনৰবাৰ স্বাগতম জনাইছো ৰাংঢালি মল্লিকাৰ আন এটি ৰাংঢালি ভিডিঅলৈ। আজি বহুত দিনৰ পিছত এটা গাৰ্ডেন টিপছ আপোনালোকলৈ লৈ আহিছোঁ। বহুত দিনৰ পৰা ভাবি আছিলোঁ বেনিফিচিয়েল গুণেৰে ভৰপূৰ এলোভেৰাজোপাৰ বিষয়ে আপোনালোকক অকণমান ক'ম। মই বেছি বহলাই নকলেও হ'ব, এলোভেৰাৰ কি কি গুণ আছে সকলোৱে জানে। আমি এলোভেৰা ছানবাৰ্ণত ইউজ কৰিব পাৰোঁ, স্কিন ট'নাৰ হিচাপে ইউজ কৰিব পাৰোঁ, তাৰপিছত স্ক্ৰাব হিচাপে ইউজ কৰিব পাৰোঁ। মই আপোনালোকক আজি এটা হেয়াৰ মাস্ক দিম যিটো আমি কৰি নিজে উপকৃত হৈছোঁ। এলোভেৰাৰ কথা বহুত বিশেষ বহলাই ক'ব দৰকাৰ নাই, সকলোৱে জানে বহুত বেনিফিচিয়েল গুণেৰে ভৰপূৰ এজোপা গছ হয়। আৰু এলোভেৰাৰ বহুত জেল পোৱাকৈ কেনেকৈ ডাঙৰ কৰিব পাৰি ভিডিঅ'টি এতিয়াৰ পৰা আৰম্ভ কৰি দিছোঁ। আৰু এটা টিপছ দিম, টিপছ মানে মই নিজেই যিটো কৰি যেনেকুৱাকৈ ডাঙৰ কৰিছোঁ। আচলতে যদি আমি বহুত জেল থকা গছ এজোপা বিচাৰিবলৈ হ'লে তাৰ কেয়াৰ ল'ব লাগিব। কেনেকৈ কেয়াৰ ল'ব লাগে মই সেইটো আপোনালোকক ক'ম, মই নিজেই যিটো কৰি ভাল পাইছোঁ। আৰু এলোভেৰা এজোপাৰ পৰা বহুত বেছি বহলাই দিব পাৰি। আমি মাটিত যদি দি দিওঁ বহুত বেছি হয়, কিন্তু পাতবোৰ ইমান বেছি ডাঙৰ নহয়, মানে জেলবোৰ বহুত কম পায়, থোপাকৈ হয়, বহুত বেছি ঘন হৈ পৰে। টাবত ৰুলে বা টাবত ৰুওঁতেও কি কি নিয়ম অৱলম্বন কৰিলে আমি গছজোপা খুব সুন্দৰকৈ পাম, মই সেয়া আপোনালোকক প্ৰথমে দেখাই ল'ম। তাৰপিছত আপোনালোকৰ ওচৰলৈ আগবঢ়াম আমি যিটো হেয়াৰ মাস্ক নিজে লগাই ভাল পাইছোঁ সেই টিপছটো আপোনালোকলৈ আগবঢ়াম। ভিডিঅ'টি শেষলৈকে চাই থাকিব, লাইক কৰিব, কমেণ্ট কৰিব। যদি আপুনি মোৰ চেনেলটি নতুন তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। আহক এতিয়া এলোভেৰাৰ গছজোপাৰ গুৰিটো দেখাওঁ আৰু কেনেকৈনো মোৰ ইমান ধুনীয়াকৈ সুন্দৰকৈ জেল থকা গছজোপা পাইছোঁ সেয়া আপোনালোকক কওঁ। আৰু এইজোপা দেখিছেনে খুব সুন্দৰকৈ জেল পোৱা যাব, ইয়াত বহুত জেল পোৱা যাব। আমি ইয়াৰ পৰা ইউজ কৰি থাকোঁ, দুই এটা পাত ইউজ কৰি থাকোঁ, বহুত মোটা মোটা। এতিয়া ইয়াৰে গুৰিটো দেখাওঁ, এটা লিপ ভাগিয়ে গৈছে, ইয়াৰে গুৰিটো দেখাওঁ। আমি বেছি জেল পোৱাকৈ কৰিবলৈ হ'লে ইয়াৰে কাষতে সৰু সৰু যিবোৰ পুলি থাকে ধৰক এনেধৰণৰ পুলিবোৰ উঠাই থাকিব লাগে। মই এইজোপা গছৰ পৰা 100তকৈও বেছি কিজানি পুলি এতিয়ালৈকে উলিয়াইছোঁ, এইবোৰ পুলি মই ৰুই দিম আকৌ এটা এটা টাবত। এয়া দেখিছে আচলতে এটা টাবত দুটা পুলিয়ে ৰাখিব লাগে, দুটাতকৈ অধিক পুলি যদি ৰখা যায় তেতিয়া জেল বেছি জেল থকা পোৱা নাযায়। সেইকাৰণে মাটি গোবৰ সাৰ দি তেনেকৈ ৰাখিব পাৰে। আৰু এটা টাব এইটো দেখাই দিছোঁ, এইটো এটা টাবত মই তেনেদৰে ৰাখিছোঁ গুৰিটো, তেনেদৰে ৰাখিছোঁ মানে ইয়াৰে গুৰিটোত মই শিল দি থৈছোঁ, কাৰণ বহুত বেছি যেতিয়া পুলি ওলাই থাকে তেতিয়া আমি বহুত ডাঙৰ ডাঙৰ পাত নাপাম বা বহুত জেল থকা পাত নাপাম। সেইকাৰণে মই দেখিছেনে ইয়াৰে কাষত এটা পুলি উঠিছে, সেই তেনেকুৱাকৈ পুলিবোৰ উঘালি উঘালি আকৌ বেলেগ জেগাত ৰুই দিব লাগে। এইটো ছিগি গৈছে, এনেধৰণে পুলিবোৰ উঘালি উঘালি আমি বেলেগ জেগাত ৰুই দিব লাগে, তেতিয়া খুব সুন্দৰকৈ গছজোপা ঠন ধৰি উঠিব। দুটাতকৈ অধিক পুলি যদি দিয়া যায় এটা এটা টাবত তেতিয়া জেলবোৰ বেছি পোৱা নাযায়। এটাইটো সৰু মই টায়াৰত দি ৰাখিছোঁ, টায়াৰটো খুব সুন্দৰকৈ হৈছে, টায়াৰত মাটি ভৰাই দেখিবলৈ ধুনীয়া লাগে কাৰণে এয়া টায়াৰটো ৰাখিছোঁ। এয়া মই ক'লোৱেই আপোনালোকক, এলোভেৰা তেনেকৈ যদি যত্ন লোৱা যায় খুব সুন্দৰকৈ ডাঙৰ ডাঙৰ লিফ বহুত বেছি জেল থকা গছ আমি পাম। এলোভেৰা যিহেতু বহুত গুণী হয়, এইটো জুচ হিচাপেও আমি সেৱন কৰিব পাৰোঁ। তো এতিয়া আহক এলোভেৰাৰ আমি যিটো মাস্ক ইউজ কৰোঁ সেইটো আপোনালোকক মই দেখাওঁ। এয়া মই এতিয়া হেয়াৰ মাস্কটোৰ কাৰণে এয়া ডাঙৰকৈ এটা পাত কাটি ল'ম, কাটি পেলাই ইয়াৰ পৰা জেলখিনি উলিয়াই ল'ম। এইটো বহুত মোটা হয়, ইয়াৰ পৰা জেল পোৱা হ'ব, কিন্তু দেহাৰ চুলিখিনি যিহেতু দীঘল আৰু এটা লিপ ল'ব লাগিব কাৰণ তাইৰ চুলিখিনি দুটাকৈ দিওঁ। এয়া দুটা মই কাটি ল'লোঁ, এইখিনি এতিয়া খুব সুন্দৰকৈ এৰুৱাই ল'ম, লৈ মিক্সাৰ গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি ল'ম। এইধৰণে পাতখিনি এৰাই ল'লোঁ, ওপৰৰ পাতখিনি। এতিয়া মই মিক্সাৰত গ্ৰাইণ্ড কৰি ল'ম এইখিনি। মই এইখিনি গ্ৰাইণ্ড কৰি ল'লোঁ। এতিয়া গ্ৰাইণ্ড কৰি লোৱাৰ পিছত এই বগা বগা হৈ পৰে, এয়া দেখা পাইছে নিশ্চয়। তাতে মই এতিয়া দিম
এলোভেরা হেয়ার অয়েল এটু মিক্স করিম বহুত বেশি নালাগে খুব বেশিসে বেশি 8-9 টুপালমান লাগিব তার লগত মিক্স করি এটু হেয়ার মাস্ক আপনাদের ইউজ করে সব বহুত বেশি ভাল পাব চুলি এনেও চুলিকো ভিটামিন লাগে মই এই ধরনে 7-8 টুপালমান দি দিম দি হাতেরে খুব সুন্দরক মিক্স করে লম মিক্স করে মোর ছালীর চুলিখিনিতে লগাই আপনার দেখাম আর এটু মাস্ক ইউজ করলে আপনাদের গম পাব চুলিখিনি একটা ভিটামিন পায় বহুত বেশি রাফলি হওয়া চুলি বহুত বেশি ভাল পাব উপশম পাব আপনাদের যদি কোনোবা ট্রাই করা নাই তাহলে ট্রাই করে চাব হাতেরে মিক্স করে লম তেল দিয়ার পিছত বহুত বেশি নিদিব তেলটো খুব বেশি এবাটি এলোভেরা জেলত 7-8 টুপালমান দিলেই হয়ে যাব আর চুলির যে রাফনেস থাকে ড্রাইনেস থাকে বহুত বেশি ভাল হয় আর মানে উফি জাতীয় তেনেকাব হলেও চুলি আসলে এটা মই হাতেরে লগাই দিও যদি কোনোবা ইচ্ছা করে ব্রাশ লব পারে বা গ্লোভস পিন্ধি লব পারে কিন্তু হাতেরে যদি লগাই দিয়া হয় খুব সুন্দরক চুলি গুড়ালেকে লাগি যাব মই আপনার দেখাই দিছো এটা এটা আসলতে এটা এটা লেয়ার যদি হয় এটা এটা লেয়ার করে খুব সুন্দরক গুড়িত লগাক দিব লাগে আর এটু মাস্ক যদি কোনোবা ইউজ করে চা নাই তেতিয়া হলে সাব নিশ্চয় আপনাদের ভাল পাব এলোভেরা লগাই আসলে আমি আগতে যে হেনা লগাও তেনেদরে এটা এটা লেয়ার করে খোপা করে লব লাগিব তেতিয়া ভাল হব গোটেই চুলিখিনিতে লাগিব আর এনে ধরনে গোটেই চুলিখিনিত লগাই এটা খোপা আকারত করে 20-25 মিনিট সময় রাখি তারপর খুব সুন্দরক শ্যাম্পু করে দিলে এটা মাস্ক হয় বহুত বেশি ভাল পাব যখন করা নাই করে চাব নিশ্চয় ভাল পাব এনেও আমার চুলিখিনিক ভিটামিনের প্রয়োজন ঠান্ডা দিনত আমি চুলির কেয়ার লব লাগে সেই হিসাবে আমি সময় নাপাও যদিও মাহটুত যদি আমি দুবার এনেক করে চাও তেতিয়াহলে আপনাদের নিশ্চয় গম পাব আমি যেহেতু ভাল পাইছো এইটো উপশম করে ভাল পাওয়ার কারণে মই ভাবিলো আপনার লগত শেয়ার করো এই ধরনের গোটেই চুলিখিনি কভার আপ করিম এই ধরনের মই গোটেই চুলিখিনিত লগাই এটা খোপা আকারত করে দিলো এনেদরে 20-25 মিনিট রাখি খুব সুন্দরক ধুই দিলে হল শ্যাম্পু করে আমি ভাল পোৱা আমি কৰি ভাল পোৱা হেয়ার ট্রিটমেন্টটো আপোনালোকক দেখালো আসলতে এটো এটা হেয়ার মাস্ক হয় এবোৰ যিবোৰ আছিলে লাস্টত সেইখিনি মই ওপৰত কভাৰ কৰি দিছো ঠাণ্ডা দিনত এটো কৰিলে বহুত উপশম পায় চুলিখিনি বহুত বেছি ধুনীয়া হয় যিটো ৰাফনেছ হয় চুলিৰ 15 দিনৰ মূৰত যদি এবাৰ কৰিব পাৰে বহুত বেছি ভাল হয় সেইকাৰণে আমি এলোভেৰাজোপাক তেনেকৈ যত্ন ল'ব লাগিব বহুত বেছি জেল পোৱা কৰিব লাগিব যি ভিডিঅ'টি চাই কেনে পালে জনাবলৈ নাপাহৰিব যদি ভাল পায় তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব সুন্দৰ এটি ভিডিঅ'লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ চাই থাকিব ৰান্ধালী মল্লিকা ফেমিলি